এয়া হল মছন্দই জোল। এখন কেৰাহীত পানী লৈ তাত উতলিবলৈ দিব লাগে। পানীখিনি উতলাৰ পাছত মছন্দই পাত, তেজপাত, নিমখ, হালধি দি অলপ লৰাব লাগে। অলপ দেৰি উতলাই মেলি তাত ৰচুন আদাৰ পেষ্টটো দিলোঁ। অলপ লৰাই মেলি তাক উতলিবলৈ দিম। এয়া আমাৰ মছন্দৈ জোল ৰেডি হৈ গ'ল। তাৰপাছত আহিলোঁ চিকেন আৰু বাঁহ গাজৰ আঞ্জা। এখন কেৰাহী গৰম কৰি তাত মিঠাতেল দিলোঁ। মিঠাতেলখিনি গৰম হ'লেও ৰখিম। তাৰপাছত তাত তেজপাত দিলোঁ। পিঁয়াজ দিলোঁ। পিঁয়াজখিনি ৰঙা হোৱালৈকে ৰখিম। তাৰপাছত বিলাহী, এটা বিলাহী কাটি দিম। বিলাহীখিনি ভালকৈ লৰাই দিম। তাৰপাছত ৰচুন আৰু আদাৰ যোনটো পেষ্ট সেইটো দিছোঁ। তাৰপাছত ভালকৈ অলপ লৰাই তাক সিজিবলৈ দিম। আকৌ অলপ লৰাই তাত মছলাখিনি দি দিম। মছলাখিনি মই এটা বাটিত পানীৰ লগত মিহলাই দিছোঁ। মছলা হৈছে গৰম মছলা, মিট মছলা, ধনিয়া পাউডাৰ, ৰেড চিলি পাউডাৰ। তাৰপাছত চিকেনখিনি দি দিছোঁ। অলপ লৰাই তাত নিমখ আৰু হালধি দিছোঁ। ভালদৰে মিক্স কৰি চিকেনখিনি সিজিবলৈ দিম অলপ ভালকৈ। চিকেনখিনি সিজাৰ পাছত বাঁহগাজ আৰু আলুখিনি আগতীয়াকৈ বইল কৰি থৈছিলোঁ, তাৰপাছত ইয়াত দি দিছোঁ। ভালদৰে লৰাই ল'ম। তাৰপাছত ইয়াক সিজিবলৈ দিম। এয়া ৰেডি হৈ গৈছে। তাৰপাছত বনাম কেঁকুৰাৰ চাটনি। ইয়াত মই লৈছোঁ পুদিনা পাত, জলকীয়া, নহৰু, আদা, কেঁকুৰা দুটা, নেমু টেঙা, নগা ধনিয়া পাত, আৰু এয়া মই মিক্সিত পিচি ল'লোঁ। তাৰপাছত অলপ নেমু টেঙা চেপি দিছোঁ।